জোৰহাটৰ ডি চি বি ৰোড হেমবৰুৱা পথত এক ভয়ংকৰ পথ দুৰ্ঘটনা। সুৰা আসক্ত যুৱকৰ মটৰ চাইকেলৰ খুন্দাত আহত হ'ল কাকতি গাঁৱৰ এজন 60 বছৰীয়া বৃদ্ধ আৰু লগতে এজন উদত্ত মতাহী পৰাবলৈ সক্ষম হৈছে। এখন বিলাসী বাহন আৰু এখন মটৰ চাইকেলৰ মাজত মুখামুখি সংঘৰ্ষ। বাহনখনৰ পঞ্জীয়ন নং AS05R1248, মটৰ চাইকেল পঞ্জীয়ন নম্বৰ AS03J2302। ইতিমধ্যে স্থানীয় বাসিন্দা অভিযোগ হেমবৰুৱা পথত উদত্ত যুৱক তথা সুৰা আসক্ত মটৰ চাইকেল চালকৰ উৎপাত চলি আহিছিল। আহি এই গাড়ীখনত খুন্দা মাৰি পিনে মানে মদ খাইছিলে, মদ খাই খুন্দা মাৰি এই অকৰা এইডোখৰ বুঢ়া এজন আছে 70+ তেওঁ খুন্দা মূৰ ফালি দিলে। আৰু প্লাছ সেই ৰাস্তাটো মানে কি হ'ল, আজিকালি স্কুটি বাইক বহুত স্পীডত যায় মানে প্ৰিভাৰ স্পীডত লগোৱা মদ খাই আহিছিলে বুলি সন্দেহ কৰা হৈছে। তাৰ মেডিকেল গ'লে চব গম পাব। মেডিকেল লৈ গৈছে। বাইকত দুজন আছিলে, এজন পলাই দিলে, এজন থাকিলে। হোৱা মুক্ত অৱস্থা আছিলে কৈছে ওচৰ মানুহে, মই নাছিলোঁ তেতিয়া পৰ্যন্ত। উদণ্ডভাৱে চলে, বহুত বহুত স্পীড আছিলে, সৰু সৰু ল'ৰাবিলাকে। যোৰহাটৰ পৰা উৎপল ভৰালীৰ প্ৰতিবেদন, নিউজ এছাম 8।